নমস্কাৰ মই জ্যোতিষাল গগৈ মোৰ আনটা ভিডিঅ'লৈ আপোনালোকক সকলোকে স্বাগতম জনাইছোঁ আজি এটা ধুনীয়া হাঁহৰ ৰেচিপি আপোনালোকৰ মাজলৈ লৈ আহিছোঁ আজি এই ৰেচিপিটো মোক বনোৱাত মোক সহায় কৰিব মোৰ বায়ে আৰু আমি কেনেদৰে বনাওঁ কি কৰোঁ আপোনালোকে চাই যাব আৰু জনাবলৈ নেপাহৰিব দেই কেনেকৈ বনাওঁ গধূলি সময়ত মাছ বা মাংস অকণ নহ'লে ভাতকেইটা খাই ভাল নালাগে ন মই বোলো বাক ক'লোঁ আজি হাঁহ মাংস অলপ খাবি নেকি তাই ক'লে ঠিক আছে যা তই বজাৰৰ পৰা লৈ আনগৈ মই তোক আজি ধুনীয়া এটা ৰেচিপি শিকাই দিম মই বোলো হ'ব দে তেতিয়াহ'লে মই বজাৰলৈ যাওঁ তই বাকীখিনি পিঁয়াজ চিয়াজখিনি কুটি কাটি মেলি ৰেডি কৰি ৰাখ এয়া বজাৰৰ পৰা আহি আৰু আমি বনাবলৈ লাগিয়ে গ'লোঁ আৰু তাৰপিছত এয়া তাই পিঁয়াজখিনি দি দিছে কাটি থোৱা তেল গৰম হৈ গ'ল মানে তাৰপিছত পিঁয়াজখিনি ধুনীয়াকৈ ভাজি লৈছোঁ ৰঙা হোৱালৈকে মানে ব্ৰাউন হোৱালৈকে আৰু তাৰপিছত আদা নহৰু পেষ্টটো দি কিছু সময় লৰাই লৈছোঁ মানে আজি মা মছলা আজি বেছি ইউজ নাই কৰা কাৰণ মানে ভাগিনটো আছে সি খাব নোৱাৰিব তাৰপিছত এয়া আজি স্পেচিয়েল ৰেচিপিটো আমাৰ পিঠাগুড়িৰ লগত হাঁহ মাংসৰ ড্ৰাই ফ্ৰাই তাই শিকাই আছে যে মাংসখিনি অলপ সিজি ল'বলৈ দে তাৰপিছত পিঠাগুড়ি আৰু আলুখিনি দিবি নহ'লে কি হ'ব আলুখিনি নহ'লে জল্দি সিজি যাব মানে কি হ'ব বেছি গ্ৰেভি টাইপ এটা হৈ যাব চ' মানে এটা ড্ৰাই ফিলটো নাহিব বুলি তো মই বোলো হ'ব দে তেতিয়াহ'লে মই তই যেনেকৈ কৈছোঁ তেনেকৈয়ে দিছোঁ বোলো তাৰপিছত এয়া মাংসখিনি ধুনীয়াকৈ অলপ দেৰি গেছত ঢাকি মেলি সিজিবলৈ দিলোঁ এয়া তাৰপিছত প্ৰায় হৈ গ'ল আৰু ড্ৰাই ফ্ৰাই কমপ্লিট ইয়াৰ পিছত আৰু লাষ্ট আমাৰ সেই ধনিয়া দিয়া পৰ্বটো যে যিটো থাকে যে সেইটো কৰিছোঁ আৰু কাৰণ ধনিয়াটো নিদিলে মানে সেই ফ্লেভাৰটো নাহে আৰু এতিয়া ধনিয়াৰ ছিজনত যদি আমি ধনিয়াটো নিদিওঁ আৰু এই ধনিয়াখিনি ঘৰৰ দেই লোকেল ধনিয়া তাৰপিছত এইখিনি কমপ্লিট হৈ যোৱাৰ পিছত মই বোলো বাকীখিনি অলপ মাংস থাকি গ'ল যে সেইখিনি বোলো মই ধুনীয়াকৈ মোৰ ৰেচিপিটো বনাই দিওঁ বোলো এয়া হাঁহ আৰু কোমোৰাৰ লগত মই বনাবলৈ লাগি গ'লোঁ আৰু এয়া ধুনীয়াকৈ হাঁহ মাংসখিনি ভাজি ল'লোঁ তাৰপিছত কাটি থোৱা কোমোৰাখিনি আৰু আলুখিনি ধুনীয়াকৈ দি দিছোঁ মই আকৌ অকণমান মছলা নিদিলে খাই ভাল নালাগে মই বোলো মছলা অকণমান মই দিছোঁ দেই মানে ইমান জ্বলা নহয় জলকীয়া নাই দিয়া কিন্তু সেনেকৈ ভাজিছোঁ আৰু মানে আদা নহৰু পেষ্ট দি অলপ দিছোঁ আৰু মিট মছলা চিট মছলা কিন্তু চাওকচোন এটা কালাৰটো কি ধুনীয়া লাগিছে আপোনাৰ মানে দেখিলে খাওঁ খাওঁ লাগি গৈছে মানে তেতিয়াই আৰু তাৰপিছত এই আলুখিনি সিজিলে লগালগ পানী দিলোঁ পানী দি পিনে অলপ উতলিবলৈ দি আৰু 5 মিনিটমান সময় ৰাখি আৰু তাৰপিছত আৰু ধুনীয়াকৈ দি এয়া আমাৰ প্ৰেজেণ্টেশ্যন ৰেডি হৈয়ে গ'ল আৰু খাবলৈ এয়া তাৰপিছত আৰু ষ্টাৰ্ট দিয়ে দিলোঁ এয়া হাঁহ কোমোৰা খাবলৈ লৈছোঁ আৰু এয়া হাঁহ আৰু পিঠাগুড়ি বনাইছিলে আল্টিমেট হৈছে দেই হাঁহটো আল্টিমেট লাগিছে আপোনালোকক যদি ৰেচিপিটো লাগে জনাব মই দি দিম আপোনালোকক বাকী কেনেকুৱা পালে ভিডিঅ'টো চাই জনাব আমি বৰ্তমান খাওঁ বাই বাই দেই